कांग्रेस नेता व सामाजिक कार्यकर्ता दुलू अहमद ने छात्र अब्दुल मजीद को लेनोवो लैपटॉप उपहार में दिया। कामरूप जिले के चांगसरी में किराए के घर में रहने वाले गरीब मजदूर शुकुर अली के बेटे विशेष रूप से सक्षम छात्र अब्दुल मजीद अली पिछले दिनों घोषित 10वीं के बोर्ड परीक्षा में 5 विषयों में लेटर के साथ 86% नंबर पाकर चांगसरी का नाम रोशन किए हैं। शारीरिक प्रतिबंधों को पीछे छोड़कर इस तरह से अंचल का नाम रोशन करते हुए गरीब घराने के छात्र मजीद की सहायता करने तथा उनको बधाइयां देने के लिए इन दिनों मजीद के घर कई दल संगठनों के साथ अन्य लोग भी आ रहे हैं। कल सामाजिक कार्यकर्ता तथा हाजो विधानसभा चुनाव क्षेत्र के पिछले बार के कांग्रेस उम्मीदवार दुलू अहमद भी कांग्रेस नेता तथा असम के भूतपूर्व मंत्री बसंत दास और APCC के साधारण सचिव किशोर भट्टाचार्य सहित मेधावी छात्र मस्जिद के घर में जाकर उनको सम्मानित करने के अलावा एक लेनोवो लैपटॉप उपहार स्वरूप देकर आने वाले समय में मस्जिद की पढ़ाई के दौरान हर मुमकिन सहायता करने का भी वादा किया। गुवाहाटी से कामरू ब्यूरो पंकज नाथ की रिपोर्ट। ধন্যবাদ জানাব লাগিব কারণ দলং দলং জেলার এটি প্রথম যে প্রথম স্থান দখল করা এটি প্রথম আর আমার দলের প্রাক্তন মন্ত্রী বসন্ত দা আমার কৃষিভূত ডাঙরিয়া আমি যিদিনাখন দেখিছিলোঁ ফলাফল ঘোষণা হয়েছিল স্পীকার বাস্তবত সেইদিনাখনে আমি সিদ্ধান্ত লৈছিলোঁ যে আমি দলে বলে যায় তেখেতক এটা সম্বর্ধনা জনাই অকণমান ভৱিষ্যতৰ উৎসাহ জনাই কিনে এবাৰ দেখা কৰিব পাৰিলে মনৰ পৰা এইকাৰণে ভাল পাম কাৰণ মোৰো যিটো স্কুলীয়া জীৱন মই এই দৰং জিলাৰ নগৰপালক নিম্ন পৰ্যায়ৰ বিদ্যালয়ৰ পৰা 1983 চনত আৰম্ভ কৰিলোঁ। সেই গতিকে মই 5 তাৰিখে মই যেতিয়া দেখিবলৈ পালোঁ যে দৰং জিলাৰ ছাত্ৰগৰাকী সমগ্ৰ অসমৰ ভিতৰত সুনাম কঢ়িয়াই আনিব সক্ষম হৈছে গতিকে নিজক এটা গৌৰৱ অনুভৱ কৰিছোঁ কাৰণ মোৰ স্কুলীয়া জীৱন যিহেতু আৰম্ভ পৰা আৰম্ভণি হৈছে সেইকাৰণে খুব ভালো লাগিল আৰু গতিকে কিবা এটা বিশেষ কাৰণত আমি তাত আমি যাব পৰা নাছিলোঁ গতিকে আজি ইয়াত উপস্থিত হৈ পৰিয়ালৰ আমাৰ সকল লোকক লগ পালোঁ তেখেতৰ মাতৃ পিতৃ আইতাককো লগ পালোঁ আৰু আমাৰ যিবোৰ দলীয় আমাৰ নেতাকৰ্মী ইয়াত উপস্থিত আছে সকলোৰে সহযোগ দীপালী বাইদেউ আছে কণ্ঠপ্ৰদ আছে আৰু আমাৰ সংবাদ মাধ্যমৰ যথেষ্ট ব্যক্তিসকলক লগ পালোঁ সঁচাকৈ খুব ভাল লাগিল। এটা চৰকাৰী মাধ্যমৰ বিদ্যালয় আৰু ব্যক্তিগত মাধ্যমৰ বিদ্যালয়ৰ এই যিটো ফলাফলৰ সমীক্ষা এই ক্ষেত্ৰত ইতিমধ্যে হেৰি স্বাস্থ্যমন্ত্ৰী কৈছে যে শিক্ষামন্ত্ৰীয়ে যে চৰকাৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহ্বান জনাইছে এই ক্ষেত্ৰত আপুনি কি ক'ব? চব চৰকাৰী আৰু ব্যক্তিগত বুলি কথা নাই ছাত্ৰ ছাত্ৰী আৰু স্কুলৰ ক্ষেত্ৰত চৰকাৰী হওক বা ব্যক্তিগতই হওক এটা প্ৰতিযোগিতা সদায় থাকে গতিকে মই আপোনালোকৰ ফালৰ পৰা ধৰি লওক চৰকাৰক আপোনালোকৰ চেনেলৰ জৰিয়তে মই এটা আহ্বান জনাইছোঁ যিহেতু দৰং জিলা বুলিয়ে নহয় পৰৱৰ্তী পৰ্যায়ত যিখন জিলাৰ পৰা প্ৰথম স্থান দখল কৰিবলৈ যিগৰাকী ছাত্ৰ বা ছাত্ৰী সক্ষম হয় অকণমান উৎসাহজনৰ উদ্দেশ্যে চৰকাৰে কিছুমান পদক্ষেপ ল'ব লাগে কাৰণ তেতিয়া কি হ'ব ভৱিষ্যতত যিসকল ছাত্ৰ ছাত্ৰী পঢ়া শুনাত এটা প্ৰতিযোগিতা আৰম্ভ হ'ব গতিকে আৰু সময়টো ধৰি লওক আজি 7-8 দিন অতিক্ৰম কৰিছে চৰকাৰে নিশ্চয় পদক্ষেপ ল'ব আৰু আমাৰ দলৰ ফালৰ পৰা আপোনালোকে দেখিছে আমি দলৰ ফালৰ পৰা বিভিন্ন সময়ত বিভিন্ন দাবী উত্থাপন কৰি আহিছোঁ অন্তত দৰং জিলাৰ ধৃতিৰাজ বাস্তৱ কলিতাৰ লগতে তেখেতে যিখন স্কুলৰ পৰা পাছ কৰিলে আমি অহাৰ আগমুহূৰ্তত সেই স্কুলখনতো শিক্ষক শিক্ষয়িত্ৰীসকলকো লগ কৰিলোঁ লগ কৰি দেখিলোঁ স্কুলখনৰো পৰিৱেশটো এক প্ৰকাৰ ঠিকে আছে তথাপি যিহেতু প্ৰথম স্থান দখল কৰিছে চৰকাৰে সেই স্কুলখনৰ প্ৰতি অকণমান বিশেষভাৱে কিছুমান আঁচনি ঘোষণা কৰিব লাগে গতিকে ইয়াত উপস্থিত মই সকলোকে ধন্যবাদ জনালোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আমাৰ দলৰ ফালৰ পৰা যদি আমি কিবা দাবী আপত্তি কৰিব লাগে তেখেতৰ হয় বা স্কুলখনৰ ফালৰ পৰা আমি ব্যক্তিগতভাৱে বা দলৰ ফালৰ পৰা যিখিনি কৰিব লাগে কৰিমেই চৰকাৰৰ ফালৰ পৰা কৰণীয় বহুতখিনি থাকে সকলোকে আমি আমাৰ ফালৰ পৰা দাবী উত্থাপন কৰিম।